আৰম্ভৰপূৰ্ণ কাৰ্যসূচীৰে প্ৰথম বৰ্ষপূৰ্তি পালন UPPL নেতৃত্বাধীন পৰিষদীয় চৰকাৰৰ এবছৰ বাক্সা জিলাৰ মুছালপুৰত অনুষ্ঠিত বৰ্ষপূৰ্তি অনুষ্ঠান BTR প্ৰশাসনে আয়োজন কৰা এই বৰ্ষপূৰ্তি অনুষ্ঠানত BTRৰ মুৰব্বী প্ৰমোদ বৰুৰ ঘোষণা অশান্ত অৱস্থাৰ পৰা শান্তি প্ৰতিষ্ঠা হৈছে BTRত মুছালপুৰৰ নিচিনা জেগাবিলাকত সকলো ভয় ভয়কে থাকে সেই সময়ৰ পৰা সংগ্ৰাম আৰম্ভ কৰিছিল আৰু এতিয়া বদলেণ্ডত স্থায়ী শান্তি স্থাপন হৈছে ইয়াৰ কাৰণে আমি ধন্যবাদ দিম প্ৰধানমন্ত্ৰী ডক্টৰ আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া গৃহমন্ত্ৰী আমাৰ অমিত শাহ ডাঙৰীয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিগত 17 বছৰে উন্নয়নৰ পৰা বঞ্চিত BTRবাসী শৈক্ষিক আৰু আন্তঃগাঁথনিৰ উন্নয়নত বিশেষ গুৰুত্ব আৰোপ BTR প্ৰশাসনৰ বৰ্ষপূৰ্তি অনুষ্ঠানত অংশগ্ৰহণ কৰে প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতা মন্ত্ৰী অশোক সিংঘল পীয়ূষ হাজৰিকাৰ উপৰিও BTRৰ বিধায়ক তথা কাৰ্যবাহী সদস্যসকলেও মন্ত্ৰী পীয়ূষ হাজৰিকাই অসমক ভাৰতৰ 5খন উন্নত ৰাজ্যৰ ভিতৰত এখন হিচাপে প্ৰতিষ্ঠা কৰাৰ মুখ্যমন্ত্ৰীৰ সপোন বাস্তৱায়িত কৰাৰ লক্ষ্য ব্যক্ত কৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 20 ঘণ্টা কাম কৰিছে কিহৰ কাৰণে অসমক আগুৱাই লৈ যাবৰ কাৰণে অসমক দেশৰ 5খন উন্নত ৰাজ্যৰ মাজলৈকে এখন লৈ যাবৰ কাৰণে এই কামত আমি তেখেতক সহযোগিতা কৰিব লাগিব ইয়াত থকা বিধায়কসকল ইয়াত থকা EMসকল সন্মানীয় BTC প্ৰধান আমাৰ সন্মানীয় সভাপতি আমি সকলোৱে সহযোগিতা কৰিব লাগিব আমাৰ সময় নষ্ট কৰাৰ সময় নাই আমাৰ ভুক্তি কৰাৰ সময় নাই এটাই কাম অসমক আগুৱাই লৈ যোৱাৰ কাম এজনো দুখীয়া নাথাকিব এজনো অশিক্ষিত নাথাকিব এই ভাষ্য মন্ত্ৰী পীয়ূষ হাজৰিকাৰ ইয়াতে এজনো দুখীয়া মানুহ নাথাকিব এজনো অশিক্ষিত মানুহ নাথাকিব এখনো বেয়া দলং নাথাকিব এখনো কাছৰ দলং নাথাকিব এটাও কেঁচা ৰাস্তা নাথাকিব তাৰ কাৰণে আমি কাম কৰিম আপোনালোকৰ সহায় সহযোগিতা বিচাৰিছো প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতাই কয় বিগত 17 বছৰে যি কাম হোৱা নাছিল সেই কাম কৰিব প্ৰমোদ বড়োৱে যিদৰে বিকাশমুখী যাত্ৰা যি এক সংস্কাৰমুখী যাত্ৰা যি বিৰামহীন প্ৰগতি যাত্ৰা আৰম্ভ হৈছে নিশ্চিতভাৱে 17 বছৰত যি হোৱা নাছিলে 5 বছৰত প্ৰমোদ বড়ো ডাঙৰীয়াই এই কাম কৰি আপোনালোক দেখুৱাই দিবলৈ সক্ষম হ'ব এক আড়ম্বরপূর্ণ কাৰ্যসূচীৰে মুছলপুৰত অনুষ্ঠিত এই কাৰ্যসূচীত বিগত দিনৰ কাম কাজৰ পৰ্যালোচনাৰ লগতে আগন্তুক দিনৰ পৰিকল্পনা নিৰ্ধাৰণ কৰে BTR প্ৰশাসনে মুছলপুৰৰ পৰা সুভাষ দাস আৰু সুবৰ্ণ পাঠকৰ ৰিপৰ্ট প্ৰাগ নিউজ